মহেন্দ্ৰ সিং ধোনীৰ কেইজনমান অন্তৰংগ বন্ধু। ক্ৰিকেট জগতৰ সফল অধিনায়কৰ ভিতৰত মহেন্দ্ৰ সিং ধোনী অন্যতম। খেলপথাৰত নিৰৱতাৰে ৰণকৌশল তৈয়াৰ কৰা এজন খেলুৱৈৰ খেলপথাৰৰ বাহিৰত আছে এক বিশেষ ৰূপ। বন্ধুত্ব বজাই ৰখাত ধোনীৰ এক সুকীয়া পৰিচয় আছে। জন আব্ৰাহাম, বলিউড তাৰকা জন আব্ৰাহাম আৰু মহেন্দ্ৰ সিং ধোনীৰ বন্ধুত্ব বহু পুৰণি। যেতিয়াৰ পৰা ধোনীয়ে ক্ৰিকেট খেলা আৰম্ভ কৰিছে তেতিয়াৰ পৰাই জনৰ লগত বন্ধুত্ব দেখা গৈছে। নম্বৰ দুই, সুৰেশ ৰাইনা। খেলপথাৰত পাৰ্টনাৰশ্বিপ গঢ়ি তোলা ধোনী ৰাইনাৰ খেলপথাৰৰ বাহিৰতো আছে গভীৰ বন্ধুত্ব। যেতিয়া টেষ্ট শৃংখলাৰ পৰা ধোনীয়ে অৱসৰ গ্ৰহণ কৰিছিল তেতিয়াই ৰাইনাই ছ'চিয়েল মিডিয়াত এটা দুখজনক পোষ্ট দিছিল, যিটো দেখি ধোনীৰ চকু পানী নিগৰিছিল। ধোনীৰ পৰিয়ালৰ লগতো ৰাইনাৰ আছে এক ভাল সম্পৰ্ক। আৰ পি সিং, ভাৰতীয় ক্ৰিকেট দলৰ পেছ বলাৰ আৰ পি সিঙৰ লগতো আছিল ধোনীৰ ভাল বন্ধুত্ব। আৰ পি সিঙক ভাৰতীয় টীমত ৰাখিবলৈ নিৰ্বাচকক বহুবাৰ হেঁচা দিয়া দেখা গৈছিল ধোনীয়ে। দুয়োৰে ইমানেই ভাল বন্ধুত্ব আছিল যে ধোনীৰ বিবাহৰ আয়োজনত আৰ পি সিঙে গুৰুত্বপূৰ্ণ ভূমিকা লৈছিল। অৰুণ পাণ্ডে, ধোনীৰ সকলোতকৈ অন্তৰংগ বন্ধুৰ ভিতৰত অৰুণ পাণ্ডে এজন। আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটত অন্তৰ্ভুক্ত নহওঁতে বন্ধুত্ব আছিল অৰুণ পাণ্ডেৰ সৈতে। ধোনীৰ সকলো কাম বৰ্তমান অৰুণ পাণ্ডেই নিয়ন্ত্ৰণ কৰে। ধোনীৰ ক্ৰীড়া জীৱনক লৈ চলচ্চিত্ৰ তৈয়াৰৰ চিন্তা কৰা প্ৰথম ব্যক্তিজন আছিল অৰুণ পাণ্ডে। স্বপ্না ভৱানী, হেয়াৰ ড্ৰেছাৰ স্বপ্না ভৱানী ধোনীৰ খুব ভাল বন্ধু। মুম্বাইত থকা তেওঁৰ পাৰ্লাৰত ধোনীক প্ৰায়ে দেখিবলৈ পোৱা যায়। বৰ্তমান ধোনীৰ জীয়ৰীৰো স্বপ্না ভৱানী হৈ পৰিছে ভাল বান্ধৱী। এই মহান খেলুৱৈজনে ব্যস্ততাৰ মাজতো বন্ধুত্বৰ সম্পৰ্ক মজবুত কৰি ৰখাত কেতিয়াও কৃপণালী কৰা নাই। সেইজনে হৈছে কেপ্টেইন কুল মাহী অৰ্থাৎ মহেন্দ্ৰ সিং ধোনী। নিউজ ডেস্ক ৰিপৰ্ট, অল ইণ্ডিয়া স্পৰ্টছ।